নমস্কাৰ, টাইমেটৰ প্ৰতিগৰাকী দৰ্শকক মই ঋতুমেধিয়ে স্বাগতম জনাইছোঁ। আৰু এই মুহূৰ্তত জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। চীনে ডিপ্ল'মেটিক নিয়ম ভংগ কৰি ভাৰতীয় সেনাৰ ওপৰত জঁপিয়াই পৰিছিল আৰু গুলীবৰ্ষণ কৰাৰ ফলতেই ভাৰতীয় সৈন্য বাহিনীৰ 20জনকৈ জোৱান শ্বহীদ হ'ল। আৰু তাৰ পাছতে এতিয়া চীনৰ বিপক্ষে অৰ্থনৈতিক বিপ্লৱেৰে মাধমাৰ শুধোৱাৰ বাবে প্ৰতিশোধৰ দাবানলত দগ্ধ হৈছে ভাৰত। আৰু ভাৰতে চীনৰ বিৰুদ্ধে অৰ্থনৈতিক বিপ্লৱ ইতিমধ্যে আৰম্ভ কৰাৰ বাবে প্ৰতিশ্ৰুতিবদ্ধ হৈছে। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ টাইমেটৰ দৰ্শকসকলৰ বাবে। কাপোৰশালি কৰা চীনৰ বিৰুদ্ধে প্ৰতিবাদ তীব্ৰতৰ হৈছে। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ টাইমেটৰ দৰ্শকসকলক। আৰু এইবাৰ বলিউডৰ তাৰকালৈ CAITয়ে আহ্বান জনোৱা পৰিলক্ষিত হৈছে। কো-ফেডাৰেশ্যন অফ অল ইণ্ডিয়া ট্ৰেডাৰ্ছে আহ্বান জনাইছে বলিউডৰ তাৰকালৈ। বলিউডৰ তাৰকাই বৰ্জন কৰক চীনৰ পৰা উৎপাদিত সামগ্ৰী। আৰু কেৱল বলিউড নহয়, ভাৰতৰ ক্ৰীড়া তাৰকালৈ আহ্বান জনাইছে চমুকৈ CAITয়ে। আৰু বৰ্জন কৰক সকলোৱে চীনৰ নিৰ্মিত সা সামগ্ৰী। অৰ্থনৈতিক বিপ্লৱেৰে মাধমাৰ দিব লাগিব চীনক। 20জন বীৰ শ্বহীদক হত্যা কৰাৰ প্ৰসংগ এনেই যাব নোৱাৰে বুলিও উত্থাপন কৰিছে বিষয় CAITয়ে। আৰু এই আহ্বান জনাইছে CAITয়ে। কো ফেডাৰেশ্যন অফ অল ইণ্ডিয়া ট্ৰেডাৰ্ছে আহ্বান জনোৱা পৰিলক্ষিত হৈছে। বলিউড ক্ৰীড়াৰ ক্ষেত্ৰৰ সকলোৱে বৰ্জন কৰক চীনৰ সামগ্ৰী। যি সময়ত ভাৰতীয় বজাৰ ভৰি আছে চীনৰ সামগ্ৰীৰে, সেই সময়তে ভাৰতীয় বজাৰত যিমান সময়লৈকে চীনৰ সামগ্ৰী ভৰ্তি হৈ থাকিব সেই সময়তে চীন অৰ্থনৈতিকভাৱে টনকিয়াল হৈ থাকিব। চীনৰ অৰ্থনৈতিক ব্যৱস্থা ক্ৰমান্বয়ে ওপৰলৈ গৈ থাকিব। আৰু তেনে পৰিপ্ৰেক্ষিতত কো ফেডাৰেশ্যন অফ অল ইণ্ডিয়া ট্ৰেডাৰ্ছে আহ্বান জনাইছে বলিউডৰ তাৰকাসকলে ব্যৱহাৰ কৰা বৰ্জন কৰক চীনৰ সামগ্ৰী। লগতে বলিউডৰ তাৰকাই নহয়, বলিউডৰ তাৰকাৰ সমান্তৰালকৈ ক্ৰিকেট তাৰকাসকলেও চীনত উৎপাদিত সামগ্ৰীসমূহ ব্যৱহাৰ কৰাৰ পৰা বিৰত থাকক, বৰ্জন কৰক চীনা সামগ্ৰী। এনেধৰণৰ কিছু অৰ্থনৈতিক বিপ্লৱৰ কথা উল্লেখ কৰিছে চমুকৈ CAITয়ে। 20জন বীৰ শ্বহীদক হত্যা কৰাৰ প্ৰসংগ এনেই যাব নোৱাৰে বুলিও উত্থাপন কৰিছে প্ৰসংগ। আৰু এই আহ্বান জনাইছে CAITয়ে। কো ফেডাৰেশ্যন অল ইণ্ডিয়া ট্ৰেডাৰ্ছে এই কথা জনোৱা পৰিলক্ষিত হৈছে। কাপোৰশালি কৰি চীনৰ সৈন্যই ভাৰতীয় সৈন্যৰ ওপৰত জঁপিয়াই পৰিছিল। ভাৰত চীন সীমান্তৰ লাডাখত গলৱান উপত্যকাত এই আক্ৰমণ সংঘটিত হৈছিল আৰু চীনা সৈন্যই ভাৰতীয় সৈন্যক গুলী কৰি 20জনকৈ ভাৰতীয় জোৱান শ্বহীদ হোৱা পৰিলক্ষিত হৈছিল লাডাখ সীমান্তত। আৰু গলৱান উপত্যকাতেই মুখামুখি গুলীয়াগুলীৰ বাবে সংঘটিত হৈছিল এই ভয়ংকৰ ঘটনা, যি ভয়ংকৰ ঘটনাৰ বাবে এতিয়া প্ৰতিশোধৰ দাবানলত জ্বলিছে সমগ্ৰ ভাৰতবৰ্ষ। আৰু অৰ্থনৈতিক বিপ্লৱেৰে প্ৰতিশোধ ল'ব চীনৰ সৈতে ভাৰতবৰ্ষই, তেনে এক সিদ্ধান্ত ইতিমধ্যে গ্ৰহণ কৰিছে ভাৰতীয় লোকসকলে। তেনে পৰিপ্ৰেক্ষিততে দেখিবলৈ পোৱা গৈছে ছ'চিয়েল মিডিয়াতো বিভিন্ন সময়ত বহু মন্তব্য বহু লোকে কৰা পৰিলক্ষিত হৈছে, বহু চৰ্চা লাভ কৰিছে এই গুৰুত্বপূৰ্ণ বিষয়টোৱে। তেনে পৰিপ্ৰেক্ষিততে চমুকৈ CAITY, কো ফেডাৰেশ্যন অফ অল ইণ্ডিয়া ট্ৰেডাৰ্ছে আহ্বান জনাইছে বলিউডৰ তাৰকাসকলক চীনা সামগ্ৰী ব্যৱহাৰ কৰাৰ পৰা বিৰত থাকিবলৈ অনুৰোধ জনাইছে। লগতে ক্ৰিকেটৰ যিসকল তাৰকা আছে তাৰকাসকলেও বৰ্জন কৰক চীনত উৎপাদিত হোৱা সামগ্ৰী। আৰু এই কাৰ্যৰ জৰিয়তে চীনক অৰ্থনৈতিকভাৱে মাধমাৰ শুধোৱা হ'ব, ই এক প্ৰতিশোধ হৈ উঠিব চীনৰ বাবে।